বন্ধুসকল কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কিছুমান ইম্পৰ্টেণ্ট প্ৰশ্নোত্তৰ আলোচনা কৰিম, যিসমূহ আহি থকা ADRE, SSC বা অন্য ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে খুবেই প্ৰয়োজনীয় হ'ব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, শোণিতকুঁৱৰী নাটকখন কোনে ৰচনা কৰিছিল? শোণিতকুঁৱৰী নাটকখন ৰচনা কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে। শোণিতকুঁৱৰী নাটকখন ৰচনা কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ডিস্কভাৰী অফ আছাম কিতাপখনৰ ৰচক কোন? ডিস্কভাৰী অফ আছাম নামৰ যিখন কিতাপ আছিল, সেই কিতাপখনৰ ৰচক হ'ল সতীশ চন্দ্ৰ কাকতি। সতীশ চন্দ্ৰ কাকতি আছিল ডিস্কভাৰী অফ আছাম নামৰ কিতাপখনৰ লেখক। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শিৱসাগৰৰ সাহিত্যিক অৰ্থ কি? শিৱসাগৰৰ সাহিত্যিক অৰ্থ হ'ল শিৱ মহাসাগৰ। শিৱসাগৰৰ সাহিত্যিক যিটো অৰ্থ আছে, সেই অৰ্থটো হ'ল শিৱ মহাসাগৰ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ACSৰ অলপতে APSC পৰীক্ষাৰ ৰিজাল্ট দিছে। কিছুমান ACSত পাইছে, কিছুমানে APSত পাইছে, বেলেগ বেলেগ বিভাগত পাইছে। এতিয়া আমাক প্ৰশ্নটোৱে সুধিছে যে ACSৰ সম্পূৰ্ণ নামটো কি বা সম্পূৰ্ণ ৰূপটো কি? ACSৰ সম্পূৰ্ণ ৰূপটো হ'ল আছাম চিভিল ছাৰ্ভিচ। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ বিখ্যাত মন্দিৰটোৰ নাম কি? অসমৰ বিখ্যাত মন্দিৰটোৰ নাম হ'ল কামাখ্যা মন্দিৰ। ঠিক আছে। কামাখ্যা মন্দিৰটো অসমৰ ভিতৰত এটা বিখ্যাত মন্দিৰ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, মহাত্মা গান্ধী অসমলৈ কোন চনত আহিছিল? ঠিক আছে। মহাত্মা গান্ধী অসমলৈ আহিছিলে 1921 চনত। মহাত্মা গান্ধী অসমলৈ 1921 চনত আহিছিল। ইয়াৰ পাছতো আহিছে, কিন্তু মহাত্মা গান্ধী অসমলৈ কোন চনত আহিছিল মানে কোন চনত আহিছিল বুলি সুধিছে যেতিয়া আমি প্ৰথমে কেতিয়া আহিছিল সেইটোৱে লিখিব লাগিব। তাৰমানে মহাত্মা গান্ধী প্ৰথম অসমলৈ আহিছিল 1921 চনত। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমীয়া কেলেণ্ডাৰৰ প্ৰথম মাহটো কি? ঠিক আছে। ইংলিছ কেলেণ্ডাৰৰ প্ৰথম মাহটো জানুৱাৰী বুলি আমি সকলোৱে জানো। এতিয়া আমাক প্ৰশ্নটোৱে সুধিছে যে অসমীয়া কেলেণ্ডাৰৰ প্ৰথম মাহটো কি? অসমীয়া কেলেণ্ডাৰৰ প্ৰথম মাহটো হ'ল বহাগ। ঠিক আছে। এইটো আমি সকলোৱে জানো, এটা কুৱেশ্যন হিচাপে জাষ্ট বহাই দিছোঁ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ খেল দিৱস কোন তাৰিখে পালন কৰা হয়? ঠিক আছে। অসমৰ খেল দিৱস কোন তাৰিখে পালন কৰা হয়? অসমৰ খেল দিৱস পালন কৰা হয় 17 অক্টোবৰ। ঠিক আছে। 17 অক্টোবৰ তাৰিখে অসমত খেল দিৱস পালন কৰা হয়। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, বৰদলৈ ট্ৰফি কোনবিধ খেলৰ লগত জড়িত? ঠিক আছে। বেলেগ বেলেগ ট্ৰফি বেলেগ বেলেগ খেলৰ লগত জড়িত হৈ থাকে। এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত আহে, আমি জানো। কিন্তু আমাক প্ৰশ্নটোৱে সুধিছে যে বৰদলৈ ট্ৰফি যিটো আছে, সেই বৰদলৈ ট্ৰফিটো কোনটো খেলৰ লগত জড়িত? ঠিক আছে। ইয়াৰ উত্তৰটো হ'ব ফুটবল খেলৰ লগত জড়িত। বৰদলৈ ট্ৰফি ফুটবল খেলৰ লগত জড়িত। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কাক জনা যায়? ঠিক আছে। অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কাক জনা যায়? অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি ৰজনীকান্ত বৰদলৈদেৱক জনা যায়। ৰজনীকান্ত বৰদলৈদেৱক অসমৰ ৱাল্টাৰ স্কট বুলি জনা যায়। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, পৃথিৱীৰ ভিতৰত দ্বিতীয় বৃহৎ চাহ নিলাম কেন্দ্ৰটো ক'ত আছে? ঠিক আছে। পৃথিৱীৰ ভিতৰত দ্বিতীয় বৃহৎ চাহ নিলাম কেন্দ্ৰ কি আছে? কেন্দ্ৰটো ক'ত আছে? টি অকশ্যন চেণ্টাৰ ছেকেণ্ড লাৰ্জেষ্ট বা ছেকেণ্ড বিগেষ্ট টি অকশ্যন চেণ্টাৰটো ক'ত আছে বুলি সুধিছে। ইয়াৰ উত্তৰটো হ'ব গুৱাহাটীত। পৃথিৱীৰ ভিতৰতে দ্বিতীয় সৰ্ববৃহৎ যিটো চাহ নিলাম কেন্দ্ৰ আছে, সেই চাহ নিলাম কেন্দ্ৰটো আছে গুৱাহাটীত। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ ক'ত ৰেলৰ ইঞ্জিন মেৰামতি কৰা হয়? অসমৰ কোনখিনি ঠাইত বা কোনখন জিলাত ৰেলৰ ইঞ্জিন মেৰামতি কৰা হয়? ইয়াৰ উত্তৰটো হ'ব ডিব্ৰুগড় আৰু বঙাইগাঁৱত ৰেলৰ যি ইঞ্জিন আছে, সেই ইঞ্জিন মেৰামতি কৰা হয়। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, একেৰাহে সংগীত পৰিচালনা, অভিনয় আৰু চিনেমা পৰিচালনা কৰা অসমৰ শিল্পীগৰাকী কোন? কি কৈছে যে একেৰাহে সংগীত পৰিচালনা, অভিনয় আৰু চিনেমা পৰিচালনা কৰা অসমৰ শিল্পীগৰাকীৰ নাম কি? অসমৰ সেই শিল্পীগৰাকীৰ নাম হ'ল জুবিন গাৰ্গ, যিয়ে একেৰাহে সংগীত পৰিচালনা, অভিনয় আৰু চিনেমা পৰিচালনা কৰা শিল্পী অসমৰ। তেখেতৰ নাম হ'ল জুবিন গাৰ্গ।
তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম হকী এছ'চিয়েশ্যন কিমান চনত সংগঠিত হৈছিল অসম হকী এছ'চিয়েশ্যন কিমান চনত সংগঠিত হৈছিল সেইটো সংগঠিত হৈছিলে 1955 চনত 1955ত অসমত যে হকী এছ'চিয়েশ্যন আছে সেই হকী এছ'চিয়েশ্যন সংগঠিত কৰা হৈছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কম্পিউটাৰত কোনে প্ৰথমে অসমীয়া পুথি লিখি উলিয়াইছিল কম্পিউটাৰত কোনে প্ৰথমে অসমীয়া পুথি লিখি উলিয়াইছিল তেখেতৰ নাম হ'ল দিলীপ কুমাৰ দত্ত দিলীপ কুমাৰ দত্তদেৱে কম্পিউটাৰত প্ৰথমখন যি অসমীয়া পুথি আছিল সেই পুথিখন লিখি উলিয়াইছিলে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে প্ৰথম অসমীয়া অনুদিত গ্ৰন্থখনৰ নাম কি প্ৰথম অসমীয়া অনুদিত গ্ৰন্থখনৰ নাম হ'ল যাত্ৰীকৰ যাত্ৰা ঠিক আছে যাত্ৰীকৰ যাত্ৰাৰ কিতাপখনৰ ইংলিছৰ যি নাম আছিল য'ৰ পৰা এখন ট্ৰান্সলেট কৰা হৈছে কাৰণ অনুবাদ আমাক সুধিছে ন যে প্ৰথম অসমীয়া অনুবাদ কৰা যিখন গ্ৰন্থৰ নাম হ'ল যাত্ৰীকৰ যাত্ৰা এতিয়া প্ৰশ্নটো হ'ল যে কোনখন কিতাপৰ পৰা যাত্ৰীকৰ যাত্ৰাখন অনুবাদ কৰা হৈছে আপোনালোকে মোক কমেণ্ট বক্সত জনাব ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে চিউকি নামৰ পুথিখন কোনে ৰচনা কৰিছিল চিউকি নামৰ যিখন পুথি আছে সেই চিউকি নামৰ পুথিখন ৰচনা কৰিছিলে হিউৱেন চাঙে হিউৱেন চাং এজন ট্ৰেভেলাৰ আছিল চাইনাৰ ট্ৰেভেলাৰ তেখেত অসমলৈ আহিছিল আৰু অসমত ভিজিট কৰি বা অসমখন ফুৰি ভ্ৰমণ কৰি তেখেতে এখন অসমৰ ওপৰত কিতাপ লিখি উলিয়াইছিল সেই কিতাপখনৰ নাম হ'ল চিউকি আৰু সেই কিতাপখন লিখিছিল হিউৱেন চাং ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰা প্ৰথমজন অসমীয়া কোন ঠিক আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰা প্ৰথমজন যি অসমীয়া আছিল সেই অসমীয়াজনৰ নাম হ'ল ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মা ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মাদেৱে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা প্ৰথম ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে শিৱসাগৰ যি তলাতল ঘৰ আছে সেই তলাতল ঘৰ কিমান চনত নিৰ্মাণ কৰা হৈছিল শিৱসাগৰৰ তলাতল ঘৰ কিমান চনত নিৰ্মাণ কৰা হৈছিলে সেইটো হৈছিলে 1765 চনত 1765ত শিৱসাগৰৰ যি তলাতল ঘৰ আছে সেই তলাতল ঘৰ নিৰ্মাণ কৰা হৈছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে ৰংঘৰ কোনে সাজিছিল ৰংঘৰ আৰু কাৰেংঘৰ তলাতল ঘৰ এইবিলাক আমি সঘনাই শুনি থকা নাম ইয়াৰ ওপৰত প্ৰশ্ন আহিলে আমি যদি মিছ নহয় তেনেকৈ পঢ়িব লাগিব অলপ আগতে আমি পাই আহিলোঁ যে তলাতল ঘৰ কিমান চনত সাজি উলিয়াইছিল 1765ত এতিয়া আমাৰ প্ৰশ্নতে সুধিছে যে ৰংঘৰ কোনে সাজিছিল ৰংঘৰ সাজিছিলে আহোম ৰজা প্ৰমত্ত সিংহৰ দিনত কি হৈছিলে ৰংঘৰ সাজি উলিওৱা হৈছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে যে স্বাধীনতাৰ পাছত বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল স্বাধীনতাৰ পাছত বিধানসভাৰ প্ৰথম যি অধ্যক্ষ আছিলে সেই অধ্যক্ষ আছিল হৰেশ্বৰ গোস্বামী স্বাধীনতাৰ পাছত বিধানসভাৰ যি প্ৰথম অধ্যক্ষ আছিলে তেখেত আছিল হৰেশ্বৰ গোস্বামী তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমৰ প্ৰথম ব্ৰিটিছ চিফ কমিশ্যনাৰ কোন আছিল অসমৰ যি প্ৰথম ব্ৰিটিছ চিফ কমিশ্যনাৰ আছিলে তেখেতৰ নাম কি আছিল তেখেতৰ নাম আছিলে কলনেল কিটিং ঠিক আছে অসমৰ প্ৰথম যি ব্ৰিটিছ চিফ কমিশ্যনাৰ আছিল তেখেতৰ নাম তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমৰ মৰাপাটৰ কাৰখানা ক'ত আছে অসমত যি মৰাপাটৰ কাৰখানা আছে সেই মৰাপাটৰ কাৰখানা আছে শিলঘাটত অসমৰ মৰাপাটৰ যি কাৰখানা আছে কাৰখানাটো আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমৰ যি খাৰ কাৰখানা আছে অসমৰ খাৰ কাৰখানা ক'ত আছে অসমৰ খাৰ কাৰখানা আছে নামৰূপত মৰাপাটৰ কল আছে শিলঘাটত আৰু খাৰ কাৰখানা আছে নামৰূপত তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম সমুদ্ৰপৃষ্ঠৰ পৰা কিমান উচ্চতাত অৱস্থিত অসম হ'ল মানে অসমখনৰ যিটো চি লেভেল আছে অসমৰ সমুদ্ৰপৃষ্ঠৰ পৰা কিমান উচ্চতাত আছে ইয়াৰ উত্তৰটো হ'ব 79.5 মিটাৰ ঠিক আছে 79.5 মিটাৰ উচ্চতাত কি আছে অসমখন অৱস্থিত হৈ আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে গুৱাহাটী ব্ৰহ্মপুত্ৰ নদীৰ কোন পাৰে অৱস্থিত গুৱাহাটী চহৰখন ব্ৰহ্মপুত্ৰ নদীৰ কোন পাৰে অৱস্থিত বুলি সুধিছে ইয়াৰ উত্তৰটো হ'ব দক্ষিণে গুৱাহাটী চহৰখন ব্ৰহ্মপুত্ৰ তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হৈছিল অসমীয়া ভাষাৰ উৎপত্তি হৈছিল নৱম বা দশম শতিকাত ঠিক আছে তাৰ পাছৰ বস্তুটো চাওক ঠিক আছে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব নকৰাকৈ নাযাব এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰ আমি সঘনাই লৈ আহি থাকোঁ যিসমূহে আপোনালোকক আহি থকা ADRE আসাম পুলিচ এগ্ৰিকালচাৰ বা SSC বেলেগ ধৰণৰ কম্পিটিটিভ এক্সামত বহুখিনি সহায় কৰিব
সেয়েহে ছাবস্ক্ৰাইব কৰি ল'ব যাতে আমি ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ভিডিঅ'সমূহ চাবলৈ পায়। কমেণ্ট বক্সত জনাব ভিডিঅ'সমূহ চাই কেনেকুৱা পাইছে, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব লগৰ বন্ধু বান্ধৱীসকলৰ মাজত। লগ পাম আকৌ নেক্সট ভিডিঅ'ত। ধন্যবাদ।